এগৰাকী লোকসংস্কৃতিৰ সাধক, কলাকৃষ্টিৰ সাধনাত নীৰৱে ব্যস্ত শিল্পীগৰাকী, জনগোষ্ঠীয় লোকবাদ্য নিৰ্মাণ কৰি বুটলিছে সফলতা। অসমৰ লোককলা সংস্কৃতিক জীপাল কৰি ৰখা বিভিন্ন জাতি জনগোষ্ঠীসমূহৰ ভিতৰত অন্যতম বড়ো জনগোষ্ঠী। বড়ো জনগোষ্ঠীৰ এবিধ প্ৰধান লোকবাদ্য হৈছে চেৰজা। এই চেৰজা নিৰ্মাণেৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে এইগৰাকী শিল্পী। বাক্সা জিলাৰ শিলবাৰী গাঁৱৰ নিবাসী লোককৃষ্টিৰ প্ৰবীণ শিল্পী সাধক মেম্বৰ বড়ো। বাথৌ মহাসভাৰ সৈতে জড়িত হৈ 60 বছৰীয়া মেম্বৰ বড়োৱে দীৰ্ঘদিন ধৰি পৰিৱেশন কৰি আহিছে চেৰজা। কেৱল চেৰজা পৰিৱেশন কৰাই নহয়, একক প্ৰচেষ্টাৰে ব্যৱসায়িক ভিত্তিত এইবিধ বাদ্য নিৰ্মাণ কৰি আহিছে। প্ৰতিখন চেৰজা 3,500 টকাকৈ বিক্ৰী কৰিছে শিল্পীগৰাকীয়ে। আমাৰ এই বড়ো সমাজ যিটো বাথৌ, তাত মই যোগদান হৈ আছোঁ। তাৰপিছত মই এতিয়া মই আমাৰ এই বড়ো জাতিৰ যিটো হাৰমনিয়াম, এই হাৰমনিয়াম আৰু চত ইমান শুদ্ধ নহয়। শুদ্ধ নোহোৱাৰ কাৰণে আমাৰ এই যিটো চেণ্ট্ৰেল বাথৌ, তেওঁলোকে কৈছে যে আমাৰ হাৰমনিয়া সংস্কৃতি আমাৰ বড়ো সমাজৰ কাৰণে নহয়, আমাৰ প্ৰকৃত বস্তু হ'ল আমাৰ এই খাম জঠা চিফুং চেৰজা আৰু খৰখাহী 4টা বস্তু। বড়ো সমাজৰ লোকবাদ্য চেৰজা নিৰ্মাণত নিজকে ব্যস্ত ৰাখি লোকসংস্কৃতিৰ ক্ষেত্ৰখনলৈ অৰিহণা যোগাবলৈ প্ৰয়াস কৰি অহা শিল্পী মেম্বৰ বড়োৱে এইবিধ লোকবাদ্যৰ চৰ্চাক নতুন প্ৰজন্মই গুৰুত্ব দিবলৈও আহ্বান জনায়। বাক্সাৰ পৰা সীমান্ত তালুকদাৰৰ প্ৰতিবেদন, বাতৰি বিভাগ, DD অসম।